হিতৰ পৰশত ৰং সলনি হ'ল সেউজ কাজিৰঙাৰ। চালে চকুৰুৱা কাজিৰঙাৰ সেউজ কোমল পৰিৱেশত এতিয়া কেৱল শুকান মুগাবৰণৰ ৰাস্তাদন। তাতে জুয়ে পুৰা বিশাল ঘাঁহনিৰ ছাইবোৰেও অন্য এক ৰূপ দিছে কাজিৰঙাৰ চিৰপৰিচিত ৰূপ লাৱণ্যক। তাৰ মাজতেই চলিছে গড়হৰিণা মহকে ধৰি তৃণভোজী বন্যপ্ৰাণীৰ খাদ্যৰ সন্ধান। হিতে লঠঙা কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এয়া এক বাস্তৱ তথা স্বাভাৱিক পৰিৱেশৰ ছবি। প্ৰকৃততে ঋতু পৰিৱৰ্তনৰ লগে লগে ৰং সলনি হয় কাজিৰঙাৰ। বসন্তৰ পৰশত সেউজ বলীয়া হোৱা কাজিৰঙাৰ ৰং সলনি হয় সময়ৰ লগে লগে। ক্ৰমে বন্যজন্তুৰ খাদ্যৰ বাবে অলাগতিয়াল হৈ পৰে হিতৰ পৰশত শুকান হৈ পৰা ইকৰা সাগৰীৰ লগতে ওখ ওখ ঘাঁহনিবোৰ। কিন্তু বিশাল তৃণভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মূল চালিকা শক্তি। গতিকে তৃণভূমিক সঠিক ৰূপত ৰাখিবলৈ প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহত কৰাৰ দৰে এইবাৰো কৰা হৈছে কণ্ট্ৰল ৱাৰ্ণিং। ৰাষ্ট্ৰীয় উদ্যানখনৰ DFO অৰুণ ডিগনেছে প্ৰকাশ কৰা মতে কেইবাটাও কাৰণত ৰাষ্ট্ৰীয় উদ্যানখনত কণ্ট্ৰল ৱাৰ্ণিং কৰা হয় যদিও প্ৰধান কাৰণ শুকান তৃণভূমি জ্বলাই দি বাৰিষাত নতুন ঘাঁহ বন গজাৰ সুবিধা দিয়া হয় ইয়াৰ যোগেদি। তদুপৰি শুকান ঘাঁহ বনৰ পৰা বনজুইৰ দৰে ঘটনা সংঘটিত হোৱাৰ আকাংক্ষা থাকে ৰাষ্ট্ৰীয় উদ্যানখনত। মন কৰিবলগীয়া যে জ্বলাই দিয়া ঘাঁহনিৰ ছাইবোৰ চেলেকি সোৱাদ লয় একাংশ বন্যজন্তুৱে। DFO ডিগনেছৰ মতে কেতিয়াবা বন্যজন্তুৰ খাদ্যপ্ৰাণৰ অভাৱ হ'লে ছাইৰ পৰা আহৰণৰ চেষ্টা কৰে বন্যজন্তুৱে। এতিয়া অপেক্ষা মাত্ৰ বৰষুণলৈ। বাৰিষাৰ আগমনৰ লগে লগেই আৰম্ভ হোৱা বৰষুণৰ জাকবোৰৰ পৰশত গজি উঠা নহ কুঁহিপাতে পুনৰ সজাব কাজিৰঙাক সেউজ বোলেৰে। হয়, মানে কাজিৰঙাত আপুনি দেখা পাওঁতে এতিয়া আমি বাৰ্ণিং কৰি আছোঁ গ্ৰাছলেণ্ডবিলাক। আমাৰ কাজিৰঙাৰ মেইন ওৱান অফ দ্য মেইন মেনেজমেণ্ট অবজেক্টিভ আছে গ্ৰাছলেণ্ডক হেল্ডি মেইনটেইন কৰিব লাগিব। এইটো গ্ৰাছলেণ্ড যদি হেল্ডি মেইনটেইন কৰিব লাগিব তেতিয়া আমাৰ কিছুমান প্ৰেছক্ৰাইবড এক্টিভিটিজ আছে। তেনেকুৱা এটা হয় কণ্ট্ৰল বাৰ্ণিং। আমি কি কৰোঁ, প্ৰতি বছৰ যেতিয়া এনেকৈ উইণ্টাৰ ছিজনত ঘাঁহ শুকাই যায় তেতিয়া আমি বাৰ্ণিং কৰি থাকোঁ যাতে নতুন ঘাঁহ ওলাব পাৰে। এতিয়া এইটো বাৰ্ণিঙৰ বিভিন্ন অবজেক্টিভ থাকে, এনেকৈ মেইন যেনেকৈ আমি কৈছোঁ এইটো গ্ৰাছলেণ্ড নতুন ঘাঁহ ওলাবৰ কাৰণে এটা আছিষ্টেঞ্চ এইটো বাৰ্ণিঙৰ পৰা পায়। তেতিয়া এইটো মুকলি হৈ যায় বাৰ্ণিং কৰাৰ পিছত, তাৰপিছত বাৰিষা অহাৰ পিছত নতুন ঘাঁহ ফটাকে ওলাই যায়। আৰু ছেকেণ্ডলি, যিমান ঘাঁহ আছে আমাৰ স্পিচিছবিলাক এইটো এনেকৈ তাত যেতিয়া মেচিউৰ হৈ যায় তাত বেছিভাগ চিলিকা একুমুলেশ্যন হৈ যায়। এতিয়া চিলিকা একুমুলেশ্যন হৈ তাত আমাৰ বন্যপ্ৰাণীবিলাক খাবলৈ অলপ অসুবিধা পায়। সেইকাৰণে আমি বাৰ্ণিং কৰাৰ পিছত নতুন ঘাঁহ কোমলীয়া ওলাই যায়, সেইটো মানে মোৰ পেলেটেবল হৈ যায়। সেইটো কাৰণে আমি এইটো কৰি থাকোঁ। যদি কিবা মাইনৰ মাইক্ৰ' নিউট্ৰিয়েণ্টছ নাপায় তেওঁলোকক জেনেৰেলি ঘাঁহৰ পৰা, সেইটো বাৰ্ণিং কৰাৰ সময়ত এইটো ইজিলি এভেইলেবল হৈ যায়। সেইকাৰণে কিছুমান বন্যপ্ৰাণীয়ে এইটো এশ খাই থাকে, সেইটো তেওঁলোকৰ মানে নিউট্ৰিয়েণ্ট ছাপ্লিমেণ্ট হৈ যায়। আৰু বাৰ্ণিঙত আৰু এটা ভাল কথা, এইটো নিউট্ৰিয়েণ্ট ৰিচাইক্লিং কাৰণে সেইটো কাম আহে। সেইটো আমাৰ কাজিৰঙাত বিভিন্ন ছিজন থাকে। এতিয়া উইণ্টাৰ ছিজনত লাহে লাহে এইটো মানে গ্ৰীনাৰী গুচি গৈ এইটো ব্ৰাউনিছ নিচিনা আহি যায়। তাৰপিছত বাৰ্ণিং কৰাৰ পিছত বৰষুণ অহাৰ পিছত আকৌ মানে একদম
কুমলিয়া গ্রিন, একটু মানে লাইট গ্রিন নিচিনা, একটু এটা নতুন স্প্রিং পিরিয়ডত একটু হয়ে যায়, সেইটো এটা আমাৰ ছিজনেল চেঞ্জ হৈ থাকে। আমি আশা কৰি আছোঁ এই মাহৰ এণ্ডত আমাৰ বৰষুণ ভালকৈ পাব, তাৰপৰা আৰু নতুন ঘাঁহ ওলাই যাব।